বন্ধু-বান্ধৱীসকল, আমাৰ মাজৰ বহুতো আৰ্থিকভাৱে সচ্ছল মানুহে ৰেচন কাৰ্ড লাভ কৰিছে বা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত প্ৰদান কৰা ৰেচন কাৰ্ডৰ লাভালাভসমূহ গ্ৰহণ কৰি আহিছে। আপোনালোকে ওচৰে পাছৰে অলপ মন কৰিলেই দেখা পাব, বহুতো চৰকাৰী চাকৰিৰ পেঞ্চন পোৱা লোক বা এতিয়াও চাকৰি কৰি থকা লোক বা চৰকাৰী চাকৰি নাথাকিলেও আৰ্থিকভাৱে সচ্ছল মানুহৰ হাতত এই কাৰ্ড আছে আৰু তেওঁলোকে ইয়াৰ লাভসমূহ গ্ৰহণ কৰি আহিছে। কিন্তু এতিয়াও কিছুমান দুখীয়া নিচলা মানুহে এই কাৰ্ড পোৱা নাই বা ইয়াৰ সুবিধাসমূহ পোৱা নাই। সেয়েহে অসম চৰকাৰ তথা বৰ্তমানৰ অসম চৰকাৰৰ খাদ্য মন্ত্ৰী শ্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াই সেই সুবিধা পাই থকা আৰ্থিকভাৱে সচ্ছল লোকসকলক তেওঁলোকৰ হাতত থকা ৰেচন কাৰ্ডসমূহ পৰিহাৰ কৰিবৰ বাবে অনুৰোধ জনাইছে, যাতে যিসকল পাবলগীয়া মানুহে এতিয়াও এই কাৰ্ড পোৱা নাই তেওঁলোকে এই কাৰ্ডসমূহ পায় আৰু এই পৰিহাৰ কৰিবলগীয়া ৰেচন কাৰ্ডসমূহ জিলা উপায়ুক্তৰ কাৰ্যালয়ত বা মহকুমা অধিপতিৰ কাৰ্যালয়ত অৰ্পণ কৰিব পাৰিব। আৰু স্বায়ত্তশাসিত পৰিষদৰ ক্ষেত্ৰত প্ৰধান সচিব বা বিভাগীয় জিলা বা মহকুমা বিষয়াৰ হাতত তেওঁলোকে অৰ্পণ কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ লগতে আমিও আপোনালোকক অনুৰোধ জনাইছো, যদিহে আপুনি এজন আৰ্থিকভাৱে সচ্ছল লোক, অৰ্থাৎ আপোনাৰ পৰিয়ালৰ বাৰ্ষিক আয় 1,00,000তকৈ অধিক আৰু আপোনাৰ হাতত এনেকুৱা এখন কাৰ্ড বৰ্তমান সময়ত আছে, তেন্তে আপোনালোকেও উল্লেখিত ঠিকনাত গৈ এই কাৰ্ডখন অৰ্পণ কৰক আৰু অসমখনৰ উন্নতি হোৱাত সহায় কৰক। বন্ধু বান্ধৱীসকল, শেষত আৰু এটা কথা কওঁ, যিসকল নাপাবলগীয়া মানুহৰ হাতত এই কাৰ্ডখন আছে তেওঁলোকে অসম চৰকাৰে অনুৰোধ কৰোঁতেই কথাষাৰ মানি এই কাৰ্ডখন পৰিহাৰ কৰক, নহ'লে কিন্তু পৰৱৰ্তী সময়ত যে অসম চৰকাৰে ইয়াৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব সেয়াও নিশ্চিত। বন্ধু বান্ধৱীসকল, যদিহে আজিৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে, তেন্তে লাইক কমেণ্ট কৰি এই ভিডিঅ'টো আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰক। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।